বন্ধুসকল আছাম ষ্টেটেট প্ৰিপেয়েশ্যনৰ আজি তৃতীয় খণ্ডটোলৈ এ টুডিচি চেনেল তৰফৰ পৰা সকলোকে স্বাগতম জনাইছোঁ আমি ইতিমধ্যে আগৰ ভিডিঅ' দুটাত দহটা প্ৰশ্নৰ আলোচনা কৰিলোঁ দুহেজাৰ বাৰ চনৰ পেপাৰৰ এতিয়া তাৰ পিছৰখিনি কৰিম এখন আয়াত ফুলনি বাগিচাৰ দৈৰ্ঘ্য আৰু পষ্ঠৰ অনুপাত থ্ৰী ইচ টু টু বাগিচাখনৰ দৈৰ্ঘ্য এশ পঞ্চাছ হ'লে পষ্ঠ কিমান হ'ব যিহেতু অনুপাত থ্ৰী ইছ টু টু বুলি আছে গতিকে ইয়াৰ দৈৰ্ঘ্যটো থ্ৰী এক্স হ'ব আৰু পষ্ঠটো টু এক্স তাৰপাছত আমাক দিয়া আছে দৈৰ্ঘ ডেৰশ হয় গতিকে থ্ৰী এক্সমান ডেৰশ সেইটো আমাক দিয়া আছে ইয়াৰ পৰা আমি একশৰমান উলিয়াব পাৰোঁ এক্সৰ তিনি গুণ যদি ডেৰশ হয় একশমান উলিয়াবলৈ ডেৰশক আমি তিনিৰে হৰণ কৰি দিব লাগিব এক্সমান পঞ্চাছ পাম আমি গতিকে আমাক যিহেতু প্ৰস্থ উলিয়াবলৈ গৈছিলে প্ৰস্থ আছিল ইয়াত টু এক্স গতিকে দুইৰ লগত আমি পঞ্চাছটো পূৰণ কৰি দিলোঁ দুই পঞ্চাছ গুণ এশ কাৰেক অপশ্যনটো হ'ব চি এশ মিটাৰ বিয়াল্লিছ নম্বৰ প্ৰশ্নটো দিয়া আছিল এখন ৰে'লগাড়ীয়ে একৈছ বাজি ত্ৰিছ মিনিটত যাত্ৰা আৰম্ভ কৰি পিছদিনাখন ন বাজি বিছ মিনিটত পাই গ'লগৈ ৰে'লগাড়ীখনে কিমান সময় ল'লে আমি চৌবিছ ঘণ্টাৰ পৰা তাক আমি বাৰ ঘণ্টালৈ আনিলে ৰাতি চাৰে নটাত গৈছিলোঁ ৰে'লখন আৰু পিছদিনাখন যদি চাৰে নটাত পালেগৈহেঁতেন তেন্তে বাৰ ঘণ্টা হ'লহেঁতেন কিন্তু পালেগৈ নটা বিছতে পালে মানে বাৰ ঘণ্টা হ'বলৈ দহ মিনিট কমি থাকিলে দহ মিনিট যিহেতু কম হ'ল গতিকে ৰেলগাড়ীখনে যাত্ৰা কৰিবলৈ সময় ল'লে এঘাৰ ঘণ্টা পঞ্চাছ মিনিট কাৰেক অপশ্যনটো হ'ব চি এঘাৰ ঘণ্টা পঞ্চাছ মিনিট সহজ হয় এনেদৰে কৰিবলৈ তাৰপাছত আছে তলৰ কাৰখানা এটাত গাড়ী নিৰ্মাণ কৰা তথ্য দিয়া হৈছে চাৰিটা ঘৰে এহেজাৰ বুলি বুজাইছে গতিকে ইয়াত কেইখন গাড়ী নিৰ্মাণ কৰা হ'ল প্ৰথমটোত এহেজাৰ তাৰপাছতো এহেজাৰ তাৰপাছত আকৌ চাৰিটা ঘৰে এহেজাৰ আৰু যিহেতু দুটা ঘৰ আছে আধা হৈ গ'ল তাৰমানে আধা মানে পাঁচশ হ'ব ইয়াত খৰধৰ কৰিব নালাগে কৰোঁতে এই তিনি হেজাৰ আৰু লগত পাঁচশ তিনি হেজাৰ পাঁচশ অপশ্যনকেইটা দেখাত প্ৰায় একেই একেই হয় গণ্ডগোল হৈ যাব তলৰ দণ্ডচিত্ৰ এটাত ফুটবল খেলে দুহেজাৰ দহ এঘাৰ বৰ্ষত খেলা আৰু খেলসমূহত কৰা গ'লৰ তথ্য বৰ্ণনা কৰিছে সুধিছে তিনিটাতকৈ কম গ'ল কেইখন খেলত কৰিছিল তিনিটাতকৈ তিনি গ'লৰ সংখ্যাটো আমি ইয়াত যদি চাওঁ তিনিটাতকৈ কম হৈছিলে এইটো তিনিটালৈকে আছে আমাৰ ইয়াতকৈ কম কৈছে গতিকে কম গ'লৰ সংখ্যাখিনি এইখিনি হ'ব শূন্য কৰিছিলে গ'ল ছখনত আৰু নখনত এক গ'ল কৰিছিলে দহখনত দুই গ'ল কৰিছিলে গোটেইকেইটা যোগ কৰি দিলে আমি পাম পঁচিছ পাঁচৰ প্ৰশ্নটোত কৈছে মৌলিক সংখ্যা এটাৰ উৎপাদক হ'ল আমি সকলোৱে জানো মৌলিক সংখ্যাবিলাকৰ উৎপাদক দুটা থাকে এটা সংখ্যাটো আৰু আনটো এক গতিকে বি অপশ্যনটো শুদ্ধ হ'ব ধন্যবাদ পৰৱৰ্তী ভিডিঅ'ত পুনৰ লগ পাম